আমাৰ আজি যাত্ৰাটো আপোনাৰ 20 নম্বৰ দিন আমি আছো লক্ষীমপুৰ খিলামৰ পৰা আৰু আমি খোজকাঢ়ি গৈ আছো বৃন্দাবন কেদাৰনাথ বৰদিনাথ নেপাল আৰু এই যাত্ৰাটো আমাৰ এক বছৰ ডেৰ বছৰ লাগিব আৰু উদ্দেশ্য এটাই যে পৰিৱেশটো সদায় ভালে থাকিব লাগে তাৰ বাবে সকলোৱে গছ গছনি ৰোৱক আৰু খোজকাঢ়িলে সদায় স্বাস্থ্য ভাল লাগে খোজকাঢ়ক আৰু যিহেতু যান বাহন বেছি হৈছে তো তাৰ বাবে তাৰ কাৰণত কি হৈছে মানে পৰিৱেশবিলাক বিনষ্ট হৈছে তো যান বাহনবিলাক ইমাৰ্জেঞ্চি ক্ষেত্ৰত ব্যৱহাৰ কৰক এতিয়া ভাল আৰু মানুহে কৰিব না কাম এটা কৰিলে আমাৰো ভাল লাগে তো অসমখনৰ কাৰণে কিবা এটা কৰিব বিচাৰোঁ আৰু উঠি অহা প্ৰজন্ম যাতে আমাৰ পৰা কিবা এটা শিকে তাৰ বাবে চেষ্টা কৰিছোঁ আৰু এই ইয়াতাটো আপোনাৰ বিনা পইচাত কৰিছোঁ মানে উইডাউট মনি তো ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ সকলোৰে আৰু ৰাইজৰ সহায় সহযোগিতা কৰিলেহে আমি এই যাত্ৰাৰ সফলতা লাভ কৰিব পাৰিম তাৰ বাবে আৰু কিমান কিলোমিটাৰ প্ৰায় কিমান কিলোমিটাৰ যাত্ৰা আৰু কিমান দিন এই যাত্ৰাটো আপোনাৰ 5,000-8,000 এনেকৈ হ'ব আৰু 10,000 হ'ব আমি তেনেকৈ হিচাপ পোৱা নাই কিন্তু আপোনাৰ যিমানটো জেগা টাৰ্গেট কৰিছোঁ সিমানটো হ'ব পাৰে কিমান দিন লাগিব যাত্ৰাটো আমাৰ আমি টাৰ্গেট কৰিছোঁ 1-1.5 বছৰ বাকী কি হয় আৰু আমি 20 মিনিট ওলাই আহিছিলোঁ আপোনাৰ আৰু আমাৰ উদ্দেশ্য এটাই আছে আমি গছ গছনি ৰুব লাগে যিহেতু আজিকালি তাপৰ বৃদ্ধি বহুত বেছি হৈছে গৰম হৈছে তাৰ কাৰণে আমাৰ কি হয় গছ গছনি নোহোৱাৰ কাৰণে আমাৰ ইমানখিনি প্ৰব্লেম হয় ধৰি লওক আৰু যান বাহনৰ ক্ষেত্ৰতো হয় আৰু ইমাৰ্জেঞ্চি ক্ষেত্ৰত যান বাহন ব্যৱহাৰ কৰিব লাগে আমি পৰাপক্ষত খোজকাঢ়িলে আমাৰ স্বাস্থ্যটো যিহেতু ভাল থাকে সঁহাৰি ভালে পাইছোঁ বৰ্তমানলৈকে থকাটো আমি এতিয়ালৈকে পুলিচ ষ্টেচনত আছিলোঁ বাকী আৰু ঘৰৰ ফেমিলি মেম্বাৰ যদি কোনোবা থাকে তেন্তে তাত থাকোঁ কিন্তু এতিয়া সেনেকৈ আৰু মন্দিৰ